প্ৰিয় বন্ধুসকল আজিৰ ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াব লৈছোঁ আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম যে পি এম কিষাণ পৰ্টেলত পি এম কিষাণ পৰ্টেলৰ যিটো দুহেজাৰ টকীয়া কিস্তি যিটো সোতৰ নম্বৰ ইনষ্টলমেণ্ট সেই ইনষ্টলমেণ্টটো দিয়াৰ বাবে ভাৰত চৰকাৰে কৃষকসকললৈ নিৰ্দিষ্ট দিন ঘোষণা কৰিছে আৰু সেই দিন মতে তেওঁলোকে সোতৰ নম্বৰ কিস্তিটো কৃষকসকলৰ ডাইৰেক্ট একাউণ্টত এন পি এছিয়াই চাৰ্ভাৰৰ যোগেদি পে'মেণ্ট কৰিব আৰু তাৰ বাবে কৃষকসকলে কৰিবলগীয়া যিখিনি নথি পত্ৰ বা কাগজ পত্ৰৰ কাম সেইখিনি সম্পূৰ্ণৰূপে যিসকলে নাই কৰা তেওঁলোকক কৰি লবলৈ ভাৰত চৰকাৰে আহ্বান জনাইছে যে যিসকলৰ কামখিনি ক্লিয়াৰ হৈ নাই কিস্তিৰ পৰা আৰু যিসকলৰ ক্লিয়াৰ আছে তেওঁলোকে এই কিস্তিটো জুন মাহত তেওঁলোকে লাভ কৰিব তাই পি এম কিষাণ পৰ্টেলটোত বৰ্তমান যিসকল কৃষকে পইচা পাই আছে তেওঁলোকৰ এই হোটেলৰ নম্বৰ কিস্তিটো পাবৰ বাবে তেওঁলোকে কৰিবলগীয়া কামসমূহ আগতীয়াকৈ যদি নকৰে তেনেহলে তেওঁলোকে কোনো ধৰণৰ সোতৰ নম্বৰ কৃষ্টিৰ পইচাটো নাপাব বুলি ঘোষণা কৰিছে ত'কেজ ইয়াত মন কৰিবলগীয়া কথা যে একেলগে ইমানখিনি কৃষকে পইচা পোৱাৰ পাছত কোনোবাই পাইছে বা কোনোৱে নাপায় সেইটো বিচাৰ কৰিবলৈ বহুত জটিল হয় গতিকে তাৰ বাবে মই আপোনালোকক এটা খুব সহজ পদ্ধতি আজি দেখুৱাব বিচাৰিছো আৰু দেখুওৱাৰ আগতে মই আপোনালোকক এখন এক্সেল চিট দেখাব বিচাৰিছো তগেজ ইয়াতে চাব এইখন এখন এক্স এল চিট দেখিছেনে আৰু ইয়াতে কি হৈছে একৰ পৰা আৰম্ভ হৈছে ইয়াতে চৰ পৰা আৰম্ভ হৈছে আৰু কিছুমান ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দেখিবলৈ পোৱা গৈছে টেষ্ট মই ইয়াতে কৈছো যে এইখন হৈছে পি এম কিষাণ পৰ্টেলৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ লিষ্ট বাই ডিষ্ট্ৰিক্ট এইখন হৈছে যোৰহাট ডিষ্ট্ৰিক্টৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰৰ লিষ্ট হয় গতিকে এই লিষ্টখনত কিমানখিনি ব্যক্তিয়ে পি এম কিষাণ পৰ্টেলৰ

সেই কিস্তিটো পাবলৈ হলে আপোনালোকৰ এই লিষ্টখনত নাম থাকিব লাগিব আৰু এই লিষ্টখনৰ মতে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো উলিয়াই পি এম কিষাণ পৰ্টেলত গৈ আপুনি চেক কৰিব লাগিব তো গেছ এইটো আপোনালোকে তেতিয়াহে কৰিব পাৰিব যেতিয়া আপোনালোকে কি কৰিব তো এই লিষ্টখনটো সকলোৱে নাপায় এই লিষ্টখন অকল অৰুণোদয় কেন্দ্ৰত আপোনালোকে বিচাৰি পাব যিটো মই আগতেও কৈছোঁ যে অৰুণোদয় কেন্দ্ৰ যিসকলৰ আছে বা অৰুণোদয় কেন্দ্ৰ থকা যদি ওচৰত কোনোবা আছে তেওঁলোকৰ ওচৰলৈ গৈ আপোনালোকে কি কৰক এই লিষ্টখনত আপোনালোকৰ নামটো আছেনে নাই তাত চেক কৰি আপোনালোকে পি এম কিষাণ পৰ্টেলত গৈ চেক কৰক ত' গাইজ ইয়াতে চাওক মই এতিয়া পি এম কিষাণটো চাৰ্চ কৰিলোঁ আৰু পি এম কিষাণ সন্মান নিধি ইয়াতে খুলিলোঁ আপোনালোকে সেই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ওচৰৰ যিকোনো অৰুণোদয় কেন্দ্ৰলৈ গৈ সেই ৰেজিষ্ট্ৰেশ্যন নম্বৰটোত লিষ্টখনত থকাত লিষ্টখনত আপোনালোকৰ নামটো আছেনে নাই তাতে আপোনালোকৰ যিটো একাউণ্ট নাম্বাৰ বা আধাৰ নাম্বাৰ মাৰি পেলাই আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো উলিয়াই ল'ব পাৰিব নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ প্ৰতিখন ডিষ্ট্ৰিক্টৰ আপোনালোকে অৰুণোদয় কেন্দ্ৰৰ ওচৰলৈ গ'লে এইখিনি সুবিধা লাভ কৰিব আৰু তাৰপিছত আপোনালোকে পি এম কিষাণ সন্মান নিধি এই পৰ্টেলটোত গৈ আপোনালোকে নিজৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো উলিয়াই নিজৰ ষ্টেটাছটো চেক কৰি আপোনালোকৰ কি কি কৰিবলগীয়া আছে

এই যিটো অপশ্যন দেখিছেনে ডাউনলোড পি এম কিষাণ মোবাইল এপ এই যিটো অপশ্যন আছে নিউ অপশ্যন ইয়াত দেখাই থোৱা আছে ডাউনলোড এইটো চাওক ডাউনলোড পি এম কিষাণ মোবাইল এপ এই এপটো আপোনালোকে ডাউনলোড কৰক আৰু এই এপটোৰ যোগেদি আপোনালোকে মোবাইলৰ কেমেৰাটো সন্মুখত ৰাখি ফেচ অথেণ্টিকেশ্যনৰ জৰিয়তে ই কে ৱাই চিখন সফল কৰিব পাৰিব আৰু তাৰপিছত আপোনালোকৰ পি এম কিষাণৰ সোতৰ নম্বৰ কিস্তিটো সোমাব গতিকে গাইজ মই আপোনালোকক আপোনালোকক সোতৰ নম্বৰ কিস্তিটো পাবৰ বাবে মই আপোনালোকক এইখিনি কথা বুজাই দিছোঁ য'ত আপোনালোকে কি কৰিব নিজৰ ঘৰৰ ওচৰৰ যিটো অৰুণোদয় কেন্দ্ৰ আছে অৰুণোদয় কেন্দ্ৰত গৈ নিজৰ নিজৰ পি এম কিষাণ প'ৰ্টেলত বা এই যিখন এক্সেল চিট আছে ইয়াত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰখিনি আপোনালোকে চেক কৰিব চেক কৰাৰ পিছত আপোনালোকে এনেধৰণে উলিয়াই ল'ব আৰু যাৰ কিবা যদি ডকুমেণ্ট খেলি মেলি আছে তেতিয়াহ'লে আপোনালোকে খুব সোনকালে এগ্ৰিকালচাৰত খবৰ লোৱাৰ ব্যৱস্থা কৰক নহ'লে আপোনালোকে সোতৰ নম্বৰৰ কিস্তিটো নাপাব ত' গাইছ আজিলৈ ভিডিঅ'টো ইমানেই আছিল আৰু মই আপোনালোকক কওঁ যে যদি ভিডিঅ'টোত আপোনালোকৰ বুজাত খেলি মেলি হয় বা কাৰোবাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰৰ প্ৰয়োজন হয় তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব মই যিমান পাৰোঁ আপোনালোকক সহায় কৰিম আৰু যদি কিবা কাৰণত যদি কাৰোবাৰ বোলে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বা ষ্টেটাছ চেক কৰিব পৰা নাই তেনেহ'লে মোক কমেণ্ট বক্স খোলা আছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আপোনালোকে মই আপোনালোকক যিমান পাৰোঁ সিমান সহায় কৰিম কাৰণ যিহেতু জুন মাহৰ প্ৰথমতে আপোনালোকক পি এম কিষাণৰ সোতৰ নম্বৰ কিস্তিটো প্ৰদান কৰা হ'ব ভাৰত ভাৰত চৰকাৰে প্ৰদান কৰিব বুলি ঘোষণা দিলে গতিকে আপোনালোকে যিমান পাৰে সিমান সোনকালে সেই কামখিনি কৰক ত' কৈছে আজিলৈ ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু